কিন্তু আৰু এটা গোট বাহিৰত আছে সেইটো আমি চাবলগীয়া মই সেইবাবে ভাবোঁ যে এইখন যিখন চুক্তি হৈছে সেই চুক্তিখনৰ উপৰিও বাহিৰত যিটি গোট আছে পৰেশ বৰুৱাৰ নেতৃত্বত সেই গোটটোকো কেনেকৈ আলোচনাৰ টেবুললৈ আনিব পাৰি সেইটো সকলো পক্ষই চকু দিব লাগে কাৰণ তেখেতক কিবা কিবি ক'বলগীয়া কথা আছে নিশ্চয় গতিকে সেইখিনিও কওক কোৱাৰ পিছত এটা সিদ্ধান্তলৈ আহিলে সি আৰু ভাল হ'ব তথাপি বৰ্তমানৰ যিটো শান্তি চুক্তি স্বাক্ষৰিত হৈছে মই এইটো আদৰণি জনাইছোঁ।